ওম নম শিৱায়। আজি মই এইটো ভিডিঅ'ত ভগৱান শ্ৰীকৃষ্ণৰ এটা এনেকুৱা এটা মই বহীকৰণ মন্ত্ৰ দিম যিটো মন্ত্ৰ অত্যন্ত শক্তিশালী হয়, আৰু এইটো মন্ত্ৰ মই দিছোঁ সেইসকল ব্যক্তিৰ কাৰণে যিসকলৰ ৱাইফ আপোনাৰ যিসকলৰ হাজবেণ্ডক ৱাইফে এৰি থৈ গুচি গৈছে, যিসকলৰ হাজবেণ্ডক ৱাইফে এৰি থৈ গুচি গৈছে বেলেগ পুৰুষ হ'লে, বা যিসকল মহিলাৰ হাজবেণ্ডবিলাকে এৰি থৈ গুচি গৈছে বেলেগ মহিলাৰ লগত সম্পৰ্ক কৰিছে, সেইসকল মহিলাসকলৰ কাৰণে আপোনালোকে এইটো মন্ত্ৰ মাতিব পাৰে। বহুতে মোক ফোন কৰে আৰু কয় যে ছাৰ মোৰ ৱাইফ বেলেগ পুৰুষ হ'লে গুচি গ'ল বা মোক এৰি থৈ গুচি গৈছে, বা কিছুমান মহিলাই মোলৈ ফোন কৰে যেন মোৰ হাজবেণ্ডে মোক এৰি থৈ গুচি গৈছে, মোৰ লগত ভাল সম্পৰ্ক নাই। যিসকলৰ লগত এনেকুৱা পৰিস্থিতি হৈ আছে সেইসকলেহে বুজি পায় তাহাঁতৰ কেনেকুৱা লাগিছে। হয়, সেইসকলৰ কাৰণে আজি মই এইটো মন্ত্ৰ আনিছোঁ। এইটো ভগৱান শ্ৰীকৃষ্ণ বশীকৰণ মন্ত্ৰ হয়। আপোনালোকে এইটো মন্ত্ৰ মাতক, আপোনাৰ যদিহে পুৰুষে মাতে তেনেহ'লে আপোনাৰ ৱাইফৰ যিখন ছবি বা আপোনাৰ ৱাইফ দেখিবলৈ কেনেকুৱা তেখেতৰ কথা মনলৈ আনি পেলাই এইটো মন্ত্ৰ ডেইলি 100 বাৰ মাতক। আৰু যিসকলৰ পুৰুষে এৰি থৈ গুচি গৈছে সেইসকল মহিলাক মই কৈছোঁ যেন আপোনাৰ হাজবেণ্ডৰ কথা মনলৈ আনি পেলাই ভগৱান শ্ৰীকৃষ্ণৰ আগত কওক যে মোৰ হাজবেণ্ডে এৰি থৈ গুচি গৈছে আৰু তেখেতক মই আকৌ পুনৰ ভাগ আনিবৰ কাৰণে আজি মই এইটো মন্ত্ৰ মাতিছোঁ। আৰু ডেইলি এইটো মন্ত্ৰ 108 বাৰ মাতক। 108 বাৰতকৈ বেছি যদি মাতিব পাৰে তেনেহ'লে আপোনাৰ কাৰণে ভাল হয়। আৰু যেতিয়া আপোনালোকে এইটো মন্ত্ৰ মাতিব সেই মাতাকেইদিন আপোনালোকে মাছ মাংস ডিমজাতীয় বস্তু খাব নোৱাৰিব, মাছ মাংস ডিমজাতীয় বস্তু খাব নোৱাৰিব। এইবিলাক খাই লৈ পেলাই যদিহে কাম কৰে তেনেহ'লে কামত নাখাদিব বা আপোনাৰ মন্ত্ৰটো কেতিয়াও নাখাতে। আৰু মই আকৌ কৈছোঁ এইবিলাক বয়ফ্ৰেণ্ড দুদিনীয়া গাৰ্লফ্ৰেণ্ড এসপ্তাহ ভাল পাইছিল এৰি থৈ গুচি গ'ল, ফেচবুকত লগ পাইছোঁ হোৱাটছএপত লগ পাইছোঁ মোক এৰি থৈ গুচি গ'ল, প্লিজ ছাৰ তাহাঁতক আনি দিয়কচোন প্লিজ ছাৰ, এইবিলাক ক্ষেত্ৰত কাম নিদিব। যদিহে আপোনাৰ মাজত সঁচা প্ৰেম আছিলে, বয়ফ্ৰেণ্ড আৰু গাৰ্লফ্ৰেণ্ডৰ মাজত সঁচা প্ৰেম আছিলে তেতিয়া কাম দিব। এনেই বোলে মই এজনী ছোৱালী পচন্দ আহিছে তাইক মই বশীকৰণ কৰি দিম তেনেকুৱা ক্ষেত্ৰত কেতিয়াও কাম নিদিয়ে। সেইকাৰণে অলপ ভাবি চিন্তি কথাবিলাক সুধিব আৰু কামবিলাক কৰিব। হয়, মন্ত্ৰ মই আপোনালোকক কৈ দিছোঁ, আপোনালোকে এখন বহীত লিখি লওক। মন্ত্ৰ হৈছে ওম ক্লিং কৃষ্ণাই গোপীজন বল্লভাই স্বাহা। হয়, মন্ত্ৰ আকৌ কৈছোঁ মই, ওম ক্লিং কৃষ্ণাই গোপীজন বল্লভাই স্বাহা। আকৌ কৈছোঁ মই, ওম ক্লিং কৃষ্ণাই গোপীজন বল্লভাই স্বাহা, ওম ক্লিং কৃষ্ণাই গোপীজন বল্লভাই স্বাহা, ওম ক্লিং কৃষ্ণাই গোপীজন বল্লভাই স্বাহা। ডেইলি এইটো মন্ত্ৰ মাতক 108 বাৰ মৰ্ণিং এণ্ড ইভিনিং 41 ডেইজ 41 দিনাখনলৈকে আপোনালোকে ডেইলি মাতক 108 বাৰ। আৰু মন্ত্ৰ মাতাকেইদিনত আপোনালোকে মাছ মাংস ডিমজাতীয় বস্তু নাখাব, আৰু আপোনালোকে যেন কিবা মন্ত্ৰ মাতি আছে এইটো বিষয়ে কাৰোবাক নক'ব। যদিহে আপুনি কাৰোবাক কৈ দিয়ে যে মই মোৰ হাজবেণ্ডক মই আকৌ আনিবৰ কাৰণে মই মাতি আছোঁ বা মোৰ ৱাইফক আকৌ আনিবৰ কাৰণে মই মাতি আছোঁ তেতিয়াহ'লে কাম নিদিয়ে। আপোনালোকে এইটো মনে মনে কৰক যাতে কাকো গম নিদিয়ে, আৰু আপোনাৰ হাজবেণ্ড অহাৰ পাছত মোক জনাব নাপাহৰিব যে এইটো মন্ত্ৰই আপোনাক কিমান কাম দিছে। মই গেৰেণ্টি দি কৈছোঁ যদিহে আপোনালোকে ভালকৈ মাতে তেনেহ'লে আপোনাৰ হাজবেণ্ড লাগিলে আমেৰিকাত থাকক লাগিলে লণ্ডনত থাকক আপোনাৰ কাৰণে দৌৰি দৌৰি আহিব আৰু আপোনাক আঁকোৱালি ল'ব। হয়, যদিহে আপোনাৰ ৱাইফে এৰি থৈ গুচি গৈছে তেনেহ'লে দৌৰি দৌৰি আপোনাৰ ওচৰলৈ আহিব আৰু মই কৈছোঁ কি আপোনাৰ অবিহনে থাকিব নোৱাৰিব। হয়, সেইকাৰণে এইটো মন্ত্ৰ বহুত ভাবি চিন্তি মাতিব আৰু ভালদৰে মাতক। ৰিজাল্ট নোপোৱা কোনো কথাই নাই, ৰিজাল্ট পাই যাব। খালি যিবিলাক উচ্চাৰণ আছে প্ৰনাউন্সিয়েশ্যন আছে সেইবিলাক শুদ্ধ কৰিব, কাৰণ যিমান প্ৰনাউন্সিয়েশ্যন আপোনালোকে শুদ্ধ কৰিব সিমানেই আপোনাৰ কাম দিব। হয়, কিবা যদি অসুবিধা আছে মোক আপোনালোকে কণ্টেক্ট কৰিব। মাই হোৱাটছএপ নম্বৰ ইজ 6002895351, মেইল আই ডি হৈছে admin@searchtalk.com। ধন্যবাদ। আৰু অন্তিম সময়ত মই এটা কথা কৈছোঁ, ভগৱানৰ অবিহনে যদি আন কাৰোবাৰ চিন্তা কৰে তেনেহ'লে অন্তিম সময়ত পস্তাব লাগিব। ধন্যবাদ।